যে কি করি আছে এইবিলাক বেহা দেখি নিয়া কিয় মানে এনেকুৱাকে যে অকল গেঞ্জিটো পিন্ধি ফণীখনলে আঁচুৰি আছে অলপ মান সন্মানৰ কথা আছে তো আপোনাৰ মোতকেও বেছি সন্মান না কিছু কিছু পইণ্টত বেছি বাৰু কোনকেইটা পইণ্টত বেছি মোক লিষ্ট এখন দিবচোন কিয় কথা এইবিলাক উৰুৱাই দিয়ে ন সোঁতে মই মূৰৰ শিতানত লৈ ল'ম কওকচোন ক'ৰ পৰা নো এই খজুৱতিটো আহিল জানো থরি বাড়ি নি দাও সেন জঙ্গি লাগ আলাই দাজেন গুসু হুসার হুসার মসা দে বাগুরুম বাগুরুম কিয়ল দাও বাগুডুম গুডুম বা ও বাগুডুম গুডুম বা পরমহন বাগুডুম গুডুম বা নহয় বাগুরুম বা এবিলা ট্রেডিশনাল গান নহয় ফুলকে লাগাবি তে গাও অ বাগুরুম্বা আই বাগুরুম্বা বাগুরুম্বা আই বাগুরুম্বা জাত নঙাব্লাবো খুল নঙাব্লাবো থাবরুম হমনানৈ বামনানৈ লাগৌ মনখা আই লাগৌ মনখা কেনে পালি গানটো কিন্তু বহুত ভাল পাইছ মদ আহিছা কিয় গানটো কিবা নিজৰ নিজৰ নিচিনা লাগিছে অহ এইটো আমাৰে সম্পত্তি না ট্ৰেডিশ্যনেল বস্তুবিলাক আমাৰ সবৰে সম্পত্তি গাই দিয়কচোন ঠিক আছে কি হল বহি দিলে যে কেইটা মুখেৰে ক এই তুমি বেছি কামুৰি আছা ও কামুৰি থকা নাই আপোনাৰ সন্মান মোতকে কোনখিনি বেছি ক তুমি চোৱা এই একবিংশ শতিকাত গুৱাহাটী চিটিৰ মাজমজিয়াত এনেকৈ মানুহ অৰ্ধনগ্ন হৈ থাকেনে একবিংশ শতিকাত মানুহৰ খৰখজতি হোৱা নাই হয় মোৰো তেনেকুৱা খজুতি এটাই হৈছে তুমি ভালকৈ গাটো ধুই লোৱা মই এতিয়া ৱাশ্বিং মেচিনৰ ভিতৰত সোমাই দিলেহে হ'ব আৰু তাই ক'লে গ'ল পইণ্টকেইটা নক'লে যে এইবাৰ মাথাত ধৰি লগা অকণ বৰণি নগৰাও সেরজা সুফিন রিং খাংবাই বরনি নগরাও সর গিদিং রং জানাই দহওয়া সেংরা শিখলা বরাই বুরাই বদর খালাম্বাই বদর খালাম্বাই ঐ মোহন মই অকলে গাই থাকিম নাকি তই গা মই গাম অ গা বিহু এটাকে গাম বিহুকে গা সহজে কৈ যাম করিম কৃষ্ণ দে ওই যাম গো যাম গই নহয় জানই ওই জানই ওই কিনু তোমা অপয় তামাত ও মূর্খ মাত কিবা অপয়তা থাকে নেকি কুমলিয়া মাত মোতকে আপুনি বিহু বেছিকে জানে অ জানো মই বড় হব পাৰো তৎকৈ ধুনীয়া বিহু গীত গাবা জানো অ কেৱল মই বুলি নহয় আমাৰ অসমৰ ট্ৰেডিশ্যনেল কালচাৰ অসমৰ সব মানুহে জানিব লাগে আপুনি বিহু এটা গাবচোন শুনা অতিকৈ চেনেহৰ মুগাৰে মহুৰা অ তাতকৈ চেনেহৰ মাকো তাতকৈ চেনেহৰ বহাগৰ বিহু তিয় ও নেপাতি কেনে কুই থাকু ও হুন্তরা দই তেনেকৈ নাচাবা বৰ ফুলি যোৱা কৈ এ ফুলি যাওকে নহয় বৰ মৰম লগা কৈ মৰম লগা কৈ ও হুন্তরা দই তেনেকৈ নাচাবা বৰ মৰম লগা কৈ চালে তোমাৰ চকু লৈ ও তপস তপস দিমে ঐ কি তপস তপস যা গীত নাগাবি যা তপস তপস গাবাইছি অসমৰ কালচাৰ সব ধ্বংস কৰি দিব ইহঁতে পেট ফুলি যাওকে কিয় টানি আনিছা মোক বাল্টিং লওক আৰু ধুনীয়াকৈ পানী তোলক
মই কিয় পানী উঠাম আকৌ? মোৰ গাটো ধুৱাই দিয়ক। মই কিয় তোমাক গা দিম? আপুনি দেখোন কৈছে মোৰ লেতেৰাৰ কাৰণে খজুৱতি হৈছে, আপুনি ধুনীয়াকে ঘঁহি ঘঁহি ধুৱাই দিয়ক। ইটা ঘৰ ব্ৰাছডাল লোৱা নিজেই ঘঁহি থাকা। পানী অলপ গৰম আৰু সিজাই দিয়ক মোক। মই বিহু নাজানিছো, মই বিহু নাজানিছো, অ মই নাজানিছো, মই সৰু ল'ৰা যি তি ভুল কৰিব পাৰিছো তাৰ কাৰণে কিহৰ কাৰণে গালি পাই আছে, কিহৰ কাৰণে গালি পাই আছে কথা ক'বলৈ আহিছো। আই মোহন, কি বক বকাই আছো অকলে অকলে? আমাৰ মদাহী ছাৰ কথা কৈছো। মদাহী ছাৰ? কোন মদাহী ছাৰ? মদাহী ছাৰক চিনি নাপাইছে হয়, কি আছো নাপাওঁ কোনো। আমাৰ বসু মদাহী ছাৰ কথা কৈছো, এডাল পোৱাত দি দিয়ে যে, সেইকাৰণে মই মদাহী ছাৰ বুলি কৈছো। অ মেডাম, কি কৰি আছে? নাই, এনে ফেচটো চাই আছো। ফেচটো চাই আছে? অ পিছত কি ষ্ট্ৰেচ মাৰ্ক হৈছে? নহয় মানে মেডাম, হাত দুখন দেখুৱাওক। মেডামে হাতটো চাই কিয় উ মাৰি দিলাকে? আজি অকণমান দেৰি কৰিলি ন? ক'তনো দেৰি কৰিলো, সদায় দেখোন এইখিনি সময়তে আহো। আজি অকণমান দেৰি দেৰি লাগিছে। ভণ্টি বুলি ভাবো কাৰণেহে কলা পিঠিখন দেখুৱাবলৈ বিচাৰিছিলো। ডিউটিৰ পৰা যে ঘৰলৈ যায়। এই দুখন কপা হাতেৰে চুৰ ধৰিব পাৰিব নে ডকাইত ধৰিব পাৰিব? ধৰিব পাৰিম মেডাম, আগতেও ধৰিছো। উঠাওক উঠাওক, পাইল উঠাওক। ৰাতি কেইটা বজাত শুৱে? নাইট ডিউটি থাকিলে 10টা মানতে শুই দিওঁ। কি? নাইট ডিউটি থাকিলে শুৱে আপুনি? নহয় নহয়, নাইট ডিউটি নাথাকিলে 10টাতে শুই দিওঁ। ডিউটিৰ পৰা যে ঘৰলৈ যায়, ডাইৰেক্ট ঘৰলৈ যায়নে? ঐ নাযাওঁ, নহয় নহয় নহয়, যাওঁ, ডাইৰেক্ট ঘৰতে যাওঁ। এইটো কিয় খায়? নিচাটো। এই নাখাওঁ নাখাওঁ, বিদ্যা হপত। মিছা ক'লে কিন্তু মই বেয়া পাওঁ। মেডাম মানে আমি বড়ো মানুহটো এই ঘৰত বনোৱা ট্ৰেডিশ্যনেল মালটো অলপ হয় আৰু। অলপ নহয়, ভালকৈয়ে চলে, চব জানো মই। অলপ কণ্ট্ৰল কৰক, নহ'লে তালি টোপোলা বান্ধক। মেডামনো বেফোর কথাকে সরকিন থাইবরা নাগির না বরণ নাঙ্গেন। উফ,
কমাল, বাথরুমত অলাগতিয়াল মানুহ কিয় সোমাবলৈ দিছ? কিহৰ চিয়া বাখৰ? না এনে হাত নমক। কিয় ভাবি যাব আকৌ খাটনিয়াৰ মুখেৰে কি কৈ আছিলে? একো নাই, খুটৰ এখন ভাঙি দিম বুলি কৈছে লতাই মেকু বাইদেউ। মেডামৰ নামটো তই শুদ্ধকে ক'ব নোৱাৰ? আই লোকৰ শুদ্ধ শুদ্ধ বাচি থাকিব নালাগে, যাওক কামত লাগোগৈ। মই কৈছো আপুনি বঢ়িয়া কাম কৈছা। কি হৈছে? কন্দা বুলি কলে মোৰ মনটো বৰ বেয়া লাগে জানানে। মোৰো কেঁচুৱাই কান্দিলে মানে কোনোবাই কিবা সুধিছে আপোনাক? নাই, মাইকী মানুহৰ মাজত সোমাই কেঁচুৱা আলোচনা কৰিবলৈ আহিছে। যাওক কামত লাগক, যাওক। চোৱাচোন এইবোৰনো কাম কৰিব লাগেনে? কেঁচুৱাৰ ডিছকাশ্যনত বাৰু তেওঁ ভাগ ল'ব লাগেনে? মেডাম কেকেটাক তেনেকে নক'বচোন। কিয়? যদি খিন্থাই আসিবলা এই মেডামা আংনি জৌ লেনাই বাত্রাকো মাবরি মিন্থিকো জট ডঙ এনে কাদৰ কথা পাতি আছে, বিয়াৰ লগৰ কথা পাতি আছে। কি বিৰা ভূত যে পোহে যে? মই কি ভূত পোহা মানুহ? এই আপুনি নিজে ভূত কৈ আছে, কাকো ভূত পুহিব লাগে। এনে খবৰ ভাল আছে নে মনে হিচা? কিয় এনে সুধিছো আৰু? কিয় এনে সুধিছা? এনে মেডামা কিবা গালি গালাজ পাইছে নে? কিয় গালি পাৰিব মোক? এনে সুধিছো আৰু। অ তয়ে তাৰ মানে মেডামক মোৰ কথা লুগাই দিছা? এই আপুনি মদ খাইছে, মেডামক লগাবলৈ আমাৰ গৰজে পৰিছে। কি কৈছা তই? তই যদি লুগ নাই তোৰ মুখৰ পৰা মদ খোৱা কথা কেনেকে ওলা? কি কথা ক'ব লাগিছে? ক'ত মই লগাইছো? অ ঐ মোহন চালা পেটলা, বিৰে ফুংজা আংখ ঠগাই না খাৰবাই, ফাই নোংখৌ দাম না হগ নাং। যদি পইচা লোৱা গম পাওঁ চাব, কিন্তু মই আপোনাক কি কৰো? কৃষ্ণ কি কৈছে
গোটেই ডিপাৰ্টমেণ্টৰ ভিতৰত কোনোবা যদি জালিয়া মানুহ আছে এজন আপুনিয়ে। আও হৰে আও ৰাম, কি কৈছে? যাওক যাওক, মোক কিতাপখন পঢ়িবলৈ দিয়ক। পঢ়ক পঢ়ক, বৰ ক্লাছ কিতাপ। আপুনি পঢ়িছে? Yeah, about to 5 or 7 times in one sitting, I reading this book which name is as an ahamajik kobi biography. Hai neki? Yeah. Mane mem actually kahini to enekua dhoronor ghatonar nayok the hero is a kobi, tekhet biology r manu hasil jodiu tekhete kobita likhisil, name frame kamaisil through kobita. তাৰপিছত মেম ঘটনাৰ পৰিক্ৰমাত এই কবিজন লাহে লাহে কিছুমান অসামাজিক কামত লিপ্ত হৈছে। তাৰপিছত কবিজনৰ কি হ'ল, বায়'লজিৰ কি হ'ল, এই গোটেই কাহিনীটোৰে এই কিতাপখন এজন অসামাজিক কবিৰ বায়'গ্ৰাফি। কিন্তু বায়'লজি কথা ক'ত আহিল? দেখাই নাই আপুনি এইটো? এইটো বায়'লজি, এইটো বায়'গ্ৰাফি। বায়োগ্রাফিটো বায়োলজি সমার্থক শব্দ মেম। হয় নেকি? আপোনাৰ মুডু বায়োগ্রাফি মানে হৈছে জীৱনী বা জীৱন চৰিত। মানে আমি যদি মেম এনেকেও ভাবো, শট আপ শট আপ, কথা কবলৈ আহিছে হা? এইটো কাহিনী নেকি এই কিতাপখনৰ? ইয়া এই মাছটো কোনে ৰাখিছে কামত?